নমস্কাৰ বন্ধু বান্ধৱীসকল সুপ্ৰভাত জনালোঁ আৰু এয়া দেখিছে বতৰ ডাৱৰীয়া ফাগুণৰ মাহ পচোৱা বতাহ তাতে আকৌ বতৰ ডাৱৰীয়া আৰু মই ভাবিলোঁ আজি অকণমান স্বাস্থ্যকৰ কথাটো অলপ ভাবোঁ আৰু স্বাস্থ্যকৰ কথা অৱশ্যে মোৰ নিজৰ কাৰণে নহয় মোৰ মানুহজনৰ কাৰণে নেফাফু আগ কেইটামান ছিঙি লৈ যাওঁ মোৰ অৱশ্যে প্ৰেছাৰ নৰ্মেলতে থাকে কিন্তু মানুহজনক মই মাজে মাজে এই নেফাফু অলপ অলপ ভাজি পেলাই খুৱাওঁ আজিকালি প্ৰায় মানুহেই হাই প্ৰেছাৰতে ভুগি থাকে সেই গতিকে হাই প্ৰেছাৰৰ কাৰণেই এইবিধ বনৌষধি খুব ভাল আপোনালোকে ঘৰতে ৰুই ল'ব পাৰে নেফাফু ইয়াত দেখিছে আগকেইটা কিমান ধুনীয়াকৈ ওলাইছিলে কোমলীয়া কোমলীয়া হৈ বৰষুণ পাই পেলাই ওলাই আছে মই দুৱাৰমুখতে ৰুই লৈছোঁ আৰু কেইদিনমান পাছত আৰু ধুনীয়া জুপজুপীয়া হৈ উঠিব বৰষুণৰ বতৰ বাৰিষাৰ দিনত খুব ধুনীয়া হ'ব এয়া দেখিছে ধুনীয়াকৈ আগবিলাক ওলাই ওলাই আছে মোৰ আকৌ আগবিলাক দেখিলেই খাওঁ খাওঁ লাগে কিন্তু মই লিমিটত খাওঁ আৰু এয়া দেখিছে গছবিলাক প্ৰায় ছিঙি পেলাই শেষ হৈছেগৈ আৰু আগতে বহুত আছিলে কিন্তু মই গছবিলাক প্ৰায় মানে অলপ কাটি মেলি পেলালোঁ বেছিকৈ গজি উঠাত সেইকাৰণে অলপ কাটি মেলি অকণমান হেৰেঙা কৰি দিলোঁ এয়া দেখিছে ইমান ধুনীয়া লাগিছে ঐ এই পাতকিখিনি আৰু মই ভাবিছোঁ এতিয়া আলুৰ লগতে পিটিকা কৰোঁগৈ নেকি বাৰু তেনেহ'লে মই ৰেডি কৰোঁগৈ আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ লাষ্টলৈকে চাই থাকিব দেই মই এতিয়া ভিতৰৰ কামখিনি আজৰি কৰি ল'লোঁ আৰু আজৰি কৰি পেলাই এতিয়া বাহিৰত মই কিবা এটা কৰি আছোঁ আপোনালোকে চাই থাকিবচোন দেই মই তললৈ কিন্তু দেখুওৱা নাই খালি কথা পাতিছোঁ আপোনালোকৰ মুখলৈ চাই আৰু এইবিধ বস্তু কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন খুব ভাল লাগে মোৰ কিন্তু আইতাহঁতে আগতে মই খোৱা দেখিছিলোঁ খুব ধুনীয়াকৈ একদম মানে মুখৰ ৰুভৰ পানী ওলাই যায় যেতিয়া মোৰ আইতাই যেতিয়া চকুলিয়াই চকুলিয়াই খাই থাকে কি বস্তু জানেনে আৰু আপোনালোকক মই ধুনীয়াকৈ দেখাই দিছোঁ ৰব এয়া আঁতললৈ দেখাই দিছোঁ এয়া হ'ল ঔ টেঙা ঔটেঙা চকলা চকলকৈ এনেকৈ বুঢ়া ঔটেঙা মানে যিটো ধুনীয়াকৈ মানে পকি যায় পকাৰ পাছত ঔটেঙাবিলাক সৰি যায় সৰি যোৱাৰ পাছত কি কৰে জানেনে এইবিলাক দেখিছেনে ধুনীয়াকৈ এনেকৈ চকলা চকলকৈ আমাৰ আইতাই আগতে কাটি থয় আৰু ধুনীয়াকৈ এনেকৈ হালধি আৰু নিমখ দি পেলাই দুদিন শুকুৱাই ৰাখে এয়া হালধি দিলেও মই ধুনীয়াকৈ ঔটেঙাখিনি অকণমান মিলাই দিছোঁ ইমান ধুনীয়া লাগে গোন্ধটো মানে ইমান ভাল লাগে গোন্ধটোতে মানে মোৰ একদম লোভৰ পানী ওলাই যায় খাই যাওঁ খাই দিওঁ খাই দিও লাগে সঁচাকৈ কৈছোঁ ঔটেঙা ঢেকীয়া এইবিলাক মানে আগৰ দিনৰ মানুহবিলাকৰ পৰা চলি আহিছে আৰু ঔটেঙা ঢেঁকীয়া খোৱা মানুহ আমি ঔটেঙা ঢেঁকীয়া খায়েই ভাল পাওঁ আগৰ পৰা এটা ককাহঁতে আগতে ঔটেঙা ঢেঁকীয়া জোল বনায় কিমান যে ভাল লাগে খাই কিমান যে সোৱাদ লাগে সেইকণ জোল সঁচাকৈ আমাৰ কাৰণে সেইখিনিয়ে অমিত আছিল আগতে ইয়াত দেখিছে ঔটেঙাখিনি ধুনীয়াকৈ লৰাই দিলেও মই হালধি লগাই আকৌ নিমখ দি দিছোঁ অলপ ধুনীয়াকৈ যাতে সম পৰিমাণৰ মানে জোখ জোখৰ মতে যদি নিমখ দিয়া হয় খায়ো ভাল লাগে আৰু মই এইখিনি কি কৰিম জানেনে দুদিনৰ কাৰণে শুকুৱাম দুদিনৰ কাৰণে শুকুৱাই ৰাখি তাৰপাছতে ধুনীয়াকৈ কেৰাহীত তেল অকণ গৰম কৰি আৰু জিৰা গুটি বা পাঁচপনৰ লগত অকণমান সময় ভাজি অলপ ঠাণ্ডা কৰিয়েই বৈয়ামত ভৰাই থ'ব পৰা যায় আৰু তাৰপাছতে গোটেই বছৰ আপুনি এনেকৈ মানে দাইলত দি পেলাই বা কচু শাক বনালে কচু শাকত দিলে লগত দিলে এটা ছিজনত মানে ঔটেঙা নাইকিয়া হৈ যায় সেই ছিজনটোত আপোনালোকে এইখিনি দুকে টুকুৰামান দাইলত দি খাব পাৰে খুব ভাল লাগে এইয়াই কেইজোপাত হ'ল ছিজন ফুল ছিজন ফুলবিলাক প্ৰায়ে মানে বেয়া হৈ যাওঁ যাওঁ হৈছে মানুহজনে মোক দেওবাৰ বজাৰৰ পৰা আনি দিছিলে দেওবৰীয়া বজাৰত ধুনীয়া ধুনীয়া ছিজন ফুল ওলাইছিল মই ফুল ৰুই খুব ভাল পাওঁ ফুল ৰুই ভাল পোৱা গতিকে তেওঁ মোলৈ ফুল পুলি কেইযোৰমান আনি দিছিল কিন্তু মই ৰুবলৈ সময় পোৱাই নাছিলোঁ আজি ৰ'দত মানে অকণমান লেৰেলিও গৈছে সেই গতিকে মই ফুল পুলিকেইটা ধুনীয়াকৈ ৰুই দিছোঁ যাতে তাহাঁতক পানী চানী দি অকণমান সজীৱ কৰি তুলিব পাৰোঁ পুলিকেইটা প্ৰায় লেৰেলি গৈছে তথাপিতো ৰুই দিছোঁ কি হয় নাজানো আৰু ভাল হয়নে বেয়া হয়নে বাচিবনে নাবাচে নাজানো কিন্তু ৰুই দিছোঁ আৰু পানী চানী অলপ দি দিব লাগিব ৰ'দটো দি আহিছে ন ৰ'দত মানে অকণমান লেৰেলি যাবই দিয়কচোন তাতে বজাৰত থৈ দিওঁতেও পুলিবিলাক প্ৰায় লেৰেলিয়ে যায় কিছুমানে পানী চানী ছটিয়াই ধুনীয়াকৈ ৰাখে বাৰু মোক বেটাটোৱে অকণমান ভিডিঅ'টো কৰাত সহায় কৰি দিছে তাক মই কৈছোঁ বেটা তুমি পুলিকেইটা দেখাই থাকা দেই সেইয়া সৰু সৰু পুলিকেইটা ধনিয়া নিচিনা পুলি একেবাৰে এইয়া ধনিয়া ধনিয়া নিচিনা সৰু সৰু কি ফুলিব নাজানো আৰু ৰুই দিছোঁ আৰু মোৰ কিন্তু ফুল পুলি ৰুৱাটো এটা বৰ চখ দেই ঘৰখন সজাই থ'ব পাৰিলে ভাল লাগে আৰু এইয়া দেখিছে মই নাৰ্চাৰীৰ পৰা অনা ফুলজোপা আগতে আপোনালোকক ভিডিঅ'ত দেখাইছিলোঁ মই নাৰ্ছাৰীৰ পৰা কি কি ফুল আনিছিলোঁ এয়া জবা ফুল ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ চাপৰতে ফুলিছে অকণমান মানে ডিজাইনটো ভাল আৰু আমাৰ এইবিলাক যেনেকৈ লোকেল জবাবিলাক ৰঙা ৰঙা ফুলে এইজোপা জবাব কিন্তু চাপৰতে আৰু পাটবিলাক অকণমান ডিফাৰেঞ্চ আছে এয়া চাওক মই ৰুই থকা ছিজন ফ্লাৱাৰবিলাক কিছুদিনৰ পাছতে ঠন ধুই উঠিলে আৰু ধুনীয়াকৈ এপাহ এপাকৈ ফুলিবলৈ ধৰিছে এতিয়া মনটো ইমান ভাল লাগিছে মোৰ এনেদৰে ফুলি উঠিলে মোৰ খুব ভাল লাগে এইফালে ডালিয়া ফুলবিলাক ফুলি উঠা নাই যদিও জোপজোপিয়া হৈ উঠিছে ভাল লাগিছে দেখি আৰু এইফালে মই ৰুই থোৱা ফুলবিলাক এপাহি এপাহিকৈ ফুলিবলৈ ধৰিছে আৰু এয়া মাজে মাজে মচুন্দৈ পুলি মচুন্দৈবিলাক ইমান ধুনীয়াকৈ পানী পাই উঠি আহিছে এনেকুৱা ছিজনত নহয় যদিও হৈ উঠিছে এয়া দেখিছে মচুন্দৈ পেটৰ কাৰণে খুব ভাল বনৌষধি মচুন্দয় পেট বিষালে বা পেট চলিলে মানুহৰ খুব মানে পেট বেয়া কৰিলে মচুন্দয়টো খালে মানে খুব ভাল আৰু এইফালে ইন্দ্ৰমালতী ইন্দ্ৰমালতী ফুলবিলাক দেখিছে কিমান ধুনীয়াকৈ ফুলি উঠিছে মোৰ বান্ধৱীজনীৰ ঘৰৰ পৰা আনিছিলোঁ এয়া ইন্দ্ৰমালতী ফুলজোপা আৰু এইফালে মই ভাবিলোঁ দালিয়া ফুলকেইটা অকণমান কাতিং কৰি পেলাই ৰুই দিওঁ এয়া বাচি উঠিছে আৰু লাহেকৈ ঠন ধৰিব আৰু কেইদিনমান পাছত এয়া দেখিছে দালিয়া ফুলবিলাক ৰুই দিছোঁ মই কেইদিনমান পাছতে ঠন ধুই উঠিব এতিয়া অকণমান লেৰলি যোৱাৰ নিচিনা হৈছে আৰু কিন্তু ধুনীয়া হ'ব ডালিয়া ফুল পটককৈ বাচে বৰ ভাল লাগে ফুলিলেও ধুনীয়া লাগে এয়া কাৰ্টুনকেইটাতে ৰুই দিছোঁ অলপ মাটি অলপ চপাই দিছোঁ যাতে সিহঁতে মৰি নাযায় আৰু এইফালে ৰঙা ফুলজোপা দেখিছে একদম তেজী ৰঙা ইমান ভাল লাগে এইজোপা যেন একদম দুপৰ টেঙা সঁচ যিটো দুপৰ টেঙা যাতে কিডনীৰ কাৰণে যে খায় কি পাথৰ হ'লে মানে পাথৰ হ'লে খায় দৰৱৰ কাৰণে খুব ভাল সেই দুপৰ টেঙা পাটৰ দৰে দেখাত আৰু এই ফুলজোপা দেখিছে মোক বজাৰৰ পৰা মানুহজনে আনি দিছিল খুব ভাল লাগে আৰু এইকেইজোপাও মোক বজাৰৰ পৰাই মানে দেওবাৰ বজাৰৰ পৰা মোক আনি দিছিল নাৰ্জী ফুল আপোনালোকক ৰুই থাকোঁতে মই ভিডিঅ' প্ৰস্তুত কৰি দেখাইছিলোঁ কিন্তু এতিয়া ইমান ডাঙৰ ডাঙৰ হৈ ফুলিলে মই ভবাই নাছিলোঁ ইমান ডাঙৰ ডাঙৰকৈ যে পাহবিলাক মানে হ'ব ইমান ডাঙৰ ডাঙৰ এপাহী এপাহিকে ফুলিব মই ভবাই নাছিলোঁ ইমান ডাঙৰ ডাঙৰ হৈছে চাওকচোন বাৰু নাজি ফুলৰ পাহকেইটা ইমান ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ হৈছে ইমান ধুনীয়া ঐ দেখিয়ে ভাল লাগি গৈছে যি কি নহওক মই ৰুই থোৱা ফুলকেইপা যে ইমান ধুনীয়া হৈছে সেইটোৱে ভাল লাগিছে এইফালে দেখিছে বগা আৰু ৰঙাৰ লগত কিমান ধুনীয়া যে মেটচিং কৰিছে সেইটো বস্তু দেখিয়ে ভাল লাগিছে মোৰ বগা আৰু ৰঙাৰ লগত থাকিলে অতিপাত ধুনীয়া দেখোঁ ইয়াত দেখিছে কিমান মৰম লাগিছে আৰু এইফালে হ'ল মোৰ জবা ফুলজোপা জবা ফুলজোপা আপোনালোকে ভিডিঅ'ত দেখেই অৱশ্যে আৰু তাৰ ওপৰত উপৰিও এইজোপা ফুল অকণ নতুনকৈ আনিছিলোঁ খুব ভাল ভাল লাগিছে এইফালে মই বাকেটোতে মিৰিকা বিলাহী পুলি কেইটামানো ৰুই ৰাখিছিলোঁ আৰু এতিয়া লাহেকৈ ফুলিবলৈ ধৰিছে কিছুদিনৰ পিছতে লাগিব আৰু আজিৰ ভিডিঅ'টোৱে মই ইমানতেই শেষ কৰিলোঁ আৰু আপোনালোকে যাতে লাইক কমেণ্ট আৰু এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে নমস্কাৰ